প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম চৰকাৰী কৰ্মচাৰীয়ে কেইটা ছুটি লাভ কৰে, কেনেকুৱা ছুটি লাভ কৰে, কি প্ৰকাৰৰ ছুটি লাভ কৰে আৰু এই ছুটিৰ বাবে কি অৰ্হতা বা যোগ্যতা লাগে এই সকলো কথা আপোনালোকক জনাম। বিশেষকৈ মই এই ভিডিঅ'টিত গুৰুত্ব দিম অসম চৰকাৰৰ চাকৰিয়ালসকলক। কেন্দ্ৰীয় চৰকাৰৰ চাকৰিয়ালসকলৰ ছুটিৰ নিয়ম অলপ বেলেগ, সেইকাৰণে মই বিশেষকৈ ইয়াত অসম চৰকাৰৰ যি ৰুলছ আছে ছুটিৰ তাৰ বিষয়ে জনাম আৰু মোৰ হাততো অসম চৰকাৰৰ ছুটিৰ হেণ্ডবুক আছে। ইয়াত উল্লেখ আছে যে লিভ কেনট বি ক্লেইম এজ অফ ৰাইট। লিভক বা ছুটিটো আপোনাৰ ৰাইট নহয়, মানে আপোনাৰ অধিকাৰ নহয়। আপুনি দাবী কৰিব নোৱাৰে যে মই ছুটি ল'মেই, মোক দিবই লাগিব, আপুনি সেইটো ক'ব নোৱাৰে। সেইটো লিভ ৰুল 1934ত লিখা আছে। যদিও এয়া বহুত পুৰণি ৰুল, ব্ৰিটিছৰ সময়ৰ ৰুল, তথাপিও এতিয়ালৈকে বাৰু চেঞ্জ নাই কৰা। Discretion is reserved to the authority empowered to grant leave or to refuse or revoke leave at any time according to the exigencies of the public service. তো কৈছে পাব্লিক ছাৰ্ভিচৰ যদি ডিমাণ্ড থাকে তেতিয়া যিকোনো মুহূৰ্তত আপোনাক কিন্তু লিভ কাটিবও পাৰে বা আপোনাক লিভৰ পৰা উভতাই আনিবও পাৰে বা আপোনাৰ লিভ কেঞ্চেল কৰিব পাৰে। আৰু প্ৰতিটো লিভেই আপোনাৰ ছাৰ্ভিচ বুকত মেনশ্যন থাকিব আৰু এই কাৰ্য হেড অফ দ্য অফিচে কৰিব। এতিয়া আহক আমি জানিবলৈ চেষ্টা কৰিম যে ৰিভাইজ লিভ ৰুল গভৰ্ণমেণ্ট ছাৰ্ভেণ্টৰ কি আছে। আৰম্ভণিতে জানিম আৰ্ণ লিভ। আৰ্ণ লিভৰ বিষয়ে জানেই আপোনালোকে। EL A government servant is entitled to earn leave for 30 days in a calendar year. তাৰমানে এবছৰত এজন চৰকাৰী কৰ্মচাৰীয়ে এমাহ 30 days আৰু 30 days তেওঁ আৰ্ণ লিভ লাভ কৰিব। Leave is credited in advance in 2 installments of 15 days each on the 1st of January and July every year. আৰু এই লিভটো EL-টো দুভাগত ভাগ কৰা হয়, দুভাগত বিভক্ত কৰে। ফাৰ্ষ্ট ইনষ্টলমেণ্টটো 15 দিনৰ দিব, তাৰপিছত আকৌ নেক্সট ইনষ্টলমেণ্ট 15 দিনৰ দিয়ে। জানুৱাৰী 1st 15 দিন আপোনাৰ একাউণ্টত সোমাই গ'ল EL, আৰু জুলাই আৰম্ভণিত আৰু 15 দিন সোমাই যায়। ইয়াত আৰু এটা কথা, এই যিবোৰ মই কথা কৈছোঁ এয়া আমাৰ নন ভেকেশ্যন কৰ্মচাৰীৰ বাবেহে। তাৰমানে যি চাকৰিত বহুত বেছি ভেকেশ্যন পায়, যেনে শিক্ষা, এডুকেশ্যন লগত জড়িত, তেওঁলোকৰ কিন্তু লিভটো অলপ কম থাকে। গতিকে তাৰ বিষয়ে মই পিছত জনাম। গতিকে এই লিভ নন ভেকেশ্যন চাকৰিয়ালৰ বাবে। Leave at credit is carried forward in the first half year subject to a maximum limit of 300 days. এই আৰ্ণ লিভটো আপোনাৰ 300ৰো অধিক দিন হ'ব নোৱাৰিব। 300 দিনেই আপুনি EL ল'ব পাৰিব, তাতকৈ বেছি আৰু ল'ব নোৱাৰে। EL is calculated at the rate of 2-1 বা 2 days for each completed calendar month of service. For example, from January to June, EL will be calculated 6 months, 15 days. The order sanctioning earned leave or half-pay leave will indicate the balance at his credit. গতিকে এইটো কথা কোৱা গৈছে যে আপোনাৰ যিটো ছাৰ্ভিচ বুক থাকিব তাত গোটেই কথা উল্লেখ থাকিবই যে কিমান লিভ ছুটি আছে, কিমান ছুটি আছে, কিমান নাই। নেক্সট আমি জানিবলৈ চেষ্টা কৰিম হাফ পে লিভ। হাফ পে লিভ বুজি পাইছেই যে আপোনাক চেলেৰি দিব কিন্তু হাফ দিব। EL-তো ফুল চেলেৰি দিয়ে, কিন্তু হাফ পে লিভ HPL এই লিভত আপোনাক হাফ চেলেৰি দিয়ে। এণ্টাইটল হাফ পে লিভ ইজ এলাউড ফৰ 20 days in a year. গতিকে এবছৰত 20 দিনৰ বাবে আপুনি হাফ পে লিভ পাব। এণ্ড ক্ৰেডিটেড ইন এডভান্স হাফ ইয়েৰলি এট দ্য ৰেট 10 days on 1st January and 10 days on 1st July. প্ৰতিটো বছৰৰে জানুৱাৰীৰ 10 দিনৰ ভিতৰত আপোনাৰ হাতত 10 দিন পাই যাব আপুনি, আৰু জুলাইৰ আৰম্ভণিতে আপোনাক 10 দিন ছুটি HPL হাফ পে লিভ দিয়া যাব। Periods of EOL avail will not affect the credit of HPL.
আপুনি আৰ্ণ লিভ কিমান লৈছে সেইটো ইয়াত এফেক্ট নকৰে HPLটো বেলেগেই দেয়াৰ ইজ ন' মেক্সিমাম লিমিট ফৰ এভেইলিং HPL আপুনি কিমান HPL ল'ব পাৰিব তাৰ মেক্সিমাম লিমিট কিন্তু ইয়াত নাই হাউএভাৰ it is subject to the limit of total periods of all kinds of leave up to 5 years কিন্তু সকলো ধৰণৰ লিভ আপুনি 5 বছৰতকৈ অধিক ল'ব নোৱাৰে for the period of HPL leave salary will be 50% of the pay last drawn before leave আপুনি ছুটিলে যোৱা আগত যিটো দৰমহা পাইছিলে লাষ্ট মান্থত সেই দৰমহাৰে 50% আপুনি পাব হাফ পে লিভত বুজি পালে নেক্সট আহোঁ এতিয়া কমিউটেড লিভ এইটো 3 নম্বৰ লিভৰ কথা কৈছে কমিউটেড লিভ মানে কি কমিউটেড লিভ ইজ গ্ৰান্টেড ইন লিউ অফ HPL মানে হাফ পে লিভৰ ঠাইত কমিউটেড লিভ বা CLটো দিয়া হয় টুৱাইচ দ্য এমাউণ্ট অফ কমিউটেড লিভ এভেইল ইজ ডেবিটেড টু HPL একাউণ্ট It is granted either on medical certificate or for an approved course of study certified to be in the public interest. CL আপোনাক মেডিকেল চাৰ্টিফিকেট দেখালে দিয়া হয় নহ'লে আপুনি কিবা কোৰ্চ কৰিব বিচাৰিছে আৰু সেই কোৰ্চটো পাব্লিকৰ ইণ্টাৰেষ্টত আছে তেতিয়া দিয়া হয় It can be availed even when EL is at credit আৰু যদিও আপোনাৰ হাতত EL নাই তেতিয়াও কিন্তু আপোনাক CL মানে কমিউটেড লিভটো দিব পাৰে It is granted only if the employee is likely to return to duty after leave কিন্তু এইটো তেতিয়াহে দিয়া হয় যেতিয়া এইটো কথা স্পষ্ট হয় যে এমপ্লয়ীজন মানে আপুনি পুনৰ ডিউটি জইন কৰিব There is no maximum limit for commuted leave on medical certificate মেডিকেল প্ৰসংগত যদি কথা কওঁ তেতিয়াহ'লে ইয়াৰ কোনো ধৰণৰ মেক্সিমাম লিমিট নাই কি কিমান দিন ছুটি ল'ব পাৰিব However For studies, maximum limit is 19 days during the entire service. কিন্তু আপুনি 90 দিনৰ ছুটি পাব যদি আপুনি কিবা ষ্টাডিৰ বাবে এই কমিউটেড লিভটো লৈছে Commuted leave not exceeding 60 days may be granted to female employees without medical certificate. আৰু মহিলা কৰ্মচাৰীক 2 মাহ 60 days ছুটি দিব পাৰে কোনো ধৰণৰ মেডিকেল চাৰ্টিফিকেট নথকাকৈ ইন কণ্টিনিউৱেশ্যন অফ মেটাৰ্নিটি লিভ আৰু যদি তেওঁ মেটাৰ্নিটি লিভ লৈছে তাৰ পিছতো তেওঁলোকে এইটো ল'ব পাৰিব অন এডপশ্যন অফ এ চাইল্ড আণ্ডাৰ চাৰ্টেন কণ্ডিশ্যনছ এণ্ড লিমিটছ আৰু যদি কিবা সন্তান তুলি লৈছে তেতিয়াও এইটো দিব পাৰে ডিউৰিং কমিউটেড লিভ চেলেৰী ইজ এডমিছিবল এজ ইন দ্য কেছ অফ EL আৰু কমিউটেড লিভৰ সময়ত লিভ চেলেৰীটো আপুনি বিন্দাছ পাই থাকিব চিন্তা কৰিব নালাগে ELৰ দৰেই আৰু এটা ছুটি এই ছুটিৰ নাম হৈছে এইটো 4 নম্বৰীয়া লিভ নট ডিউ আপোনাৰ লিভ নাই আপোনাৰ মানে যিমান লিভ ল'ব লগা আছে আপুনি লৈ শেষ কৰিলে তেতিয়াও আপোনাক লিভ দিব তাক ক'ব লিভ নট ডিউ LND লিভ নট ডিউ ইজ নট আৰ্ন ছেপাৰেটলি এণ্ড হেন্স নট একাউণ্টেড ফৰ ছেপাৰেটলি লিভ নট ডিউটো আপুনি এইটো অৰ্জন নকৰে তাৰ মানে এইটো আপুনি ইমান দিন চাকৰি কৰিলে ইমান দিন লিভ পাব তেনেকুৱা নহয় when HPL is not at credit leave not due is allowed আৰু যেতিয়া আপোনাৰ হাফ পে লিভ নাই আপুনি লৈ শেষ কৰিলে তেতিয়া আপোনাক লিভ নট ডিউ দিয়া হয় আৰু ডেবিটেড টু HPL একাউণ্ট ফৰ এডজাষ্টমেণ্ট এগেইনষ্ট ফিউচাৰ আৰ্নিংছ অফ HPL যেতিয়া আপোনাৰ পিছত থাক খাব তাৰ পৰাই কিন্তু লিভ নট ডিউৰ ছুটিকেইটা মাইনাছ কৰা যাব ইট ইজ গ্ৰান্টেড অনলি অন মেডিকেল চাৰ্টিফিকেট মেডিকেল চাৰ্টিফিকেটৰ বা মানে দেখুৱালে এই লিভ নট ডিউটো দিয়া হয় হাউএভাৰ ফৰ ফিমেল এমপ্লয়িজ ইট ইজ এলাউড উইথাউট মেডিকেল চাৰ্টিফিকেট এজ ষ্টেটেড এবভ আৰু মহিলা কৰ্মচাৰীৰ বাবে এই ছুটিটো দিয়া হয় মেডিকেল চাৰ্টিফিকেটৰ অবিহনেও মেক্সিমাম লিমিট ইজ 360 ডেজ ডিউৰিং দ্য এণ্টায়াৰ ছাৰ্ভিচ গোটেই ছাৰ্ভিচ কালত আপোনাৰ 360 দিনতকৈ বেছি হ'ব নোৱাৰিব এইটো সৰ্বাধিক লিভ নট ডিউ আপুনি ল'ব পাৰিব লিভ চেলেৰী ইজ পেইড এজ ইন দ্য কেছ অফ HPL গতিকে লিভ চেলেৰী আপুনি HPLৰ দৰেই হ'ব ইট ইজ অলছ' গ্ৰান্টেড টু পাৰ্মানেণ্ট এমপ্লয়ী ছাবজেক্ট টু দ্য কণ্ডিশ্যন ডেট দ্য এমপ্লয়ী ইজ লাইকলি টু ৰিটাৰ্ণ টু ডিউটি এণ্ড আপ টু দ্য লিমিট অফ
up to the limit of HPL is likely to earn thereafter. For temporary employees, it is allowed in cases of chronic diseases like TB, leprosy, cancer, or mental illness, subject to the condition that at least 1 year service has been put in and post is likely to continue until his return to duty. গতিকে ইয়াত temporary চাকৰিয়ালৰ কথা কৈছে, তেওঁলোকেও ল'ব পাৰিব, খালি তেওঁলোকৰ খালি 3 বছৰ ছাৰ্ভিচ থকা হ'ব লাগিব, তেতিয়াহে পাৰিব। আৰু এইটো বেমাৰৰ নাম কৈছে, সেই বেমাৰত ল'ব পাৰিব। তাৰপিছত আপোনাৰ এক্সট্ৰা অৰ্ডিনাৰী লিভ এইটো অলপ বেলেগ লিভ। তাৰমানে আপোনাৰ যিমান লিভ আছিল আপুনি গোটেই শেষ কৰি পেলালে, নাই একো দিবলগীয়া, তথাপিও আপোনাক দিব, তাক কোৱা হ'ব EOL, এক্সট্ৰা অৰ্ডিনাৰী লিভ। EOL is neither earned nor accounted for separately. গতিকে এইটো আপুনি অৰ্জন কৰি ল'ব নোৱাৰে আৰু ইয়াৰ কাৰণে কোনো ধৰণৰ একাউণ্টত ভৰাবও নালাগে। It is granted when no other leave is admissible or when the employee asked for it. যেতিয়া এমপ্লয়ীয়ে দৰখাস্ত লৈ যায় যে মোক ছুটি দিয়ক, কিন্তু তেওঁ ছুটি দিবলৈ যি আছিল গোটেই শেষ হৈ গ'ল। Periods of absence can be regularized by grant of EOL. EOL can be availed either on medical certificate or without medical certificate. Medical certificate বা ইয়াৰ অবিহনে আপুনি ল'ব পাৰে। There is no maximum limit for permanent employees except the overall limit of 5 years for all kinds of leave together. গতিকে 5 বছৰে সৰ্বাধিক ছুটি আপুনি EOL ল'ব পাৰে, গতিকে ইয়াতকৈ বেছি ল'ব নোৱাৰে, মানে গোটেইকেইটা মিক্স কৰি। EOL up to 3 months only is allowed at a time with or without medical certificate. যদি আপোনাৰ মেডিকেল চাৰ্টিফিকেট অ'কে, মানে আপোনাক EOLটো 3 মাহে দিব যেতিয়া আপোনাৰ মেডিকেল চাৰ্টিফিকেট থাকে বা নাথাকে তেতিয়া। For temporary employee with minimum of 1 year service, temporary employeeসকলৰ কাৰণে দিয়া হয় 6 মাহ মেডিকেল গ্ৰাউণ্ডত, আৰু 18 মাহ দিয়া হয় যদি বেমাৰ ঠিক কৰিবলৈ লাগে। EOL up to 24 months for prosecuting studies certified in the public interest is granted in the case of employee with 3 year service subject to production of a bond. আৰু যদি আপুনি পঢ়িব বিচাৰিছে, পঢ়াৰ কাৰণে ছুটি ল'ব বিচাৰিছে এই ছুটি, তেতিয়াহ'লে আপুনি পাব, খালি বণ্ড আপুনি জমা দিব লাগিব, বণ্ড। During EOL, no leave salary is payable. আপুনি salary নাপায়। However, CCA HRA are admissible for the first 80 days subject to production of prescribed certificate. যদি আপুনি চাৰ্টিফিকেট যিটো দিব লাগে নিয়মতে সেইটো দিয়ে, তেতিয়াহ'লে আপুনি HRA পাব, হাউচ ৰেণ্ট এলাৱেঞ্চ, আৰু CCA পাব। EOL without medical certificate will not count for increment and pension, but it will not entail break in service. EOL আপুনি মেডিকেল চাৰ্টিফিকেট অবিহনে পাব, আৰু ইনক্ৰিমেণ্টৰ কাৰণে পেঞ্চনৰ কাৰণে এইটো কাউণ্ট নহয়, আৰু এইটো ব্ৰেক ইন ছাৰ্ভিচ বুলি গ্ৰহণ কৰা নহ'ব। এইটো গম পালে। তাৰপিছত এতিয়া আহোঁ যে কেজুৱেল লিভ আপোনাক কি গ্ৰাউণ্ডত দিয়া হ'ব। The following grounds are considered while granting casual leave to a government service. 1. If any government servant avails himself of casual leave when it is not admissible, he will do so at his own risk and ordinarily will be treated as absent on leave without pay. যদি আপোনাক লিভ নাই দিয়া, তথাপিও আপুনি লিভটো ল'লে, সেইটো আপুনি আপোনাৰ ৰিস্কত ল'লে, আৰু সেই ট্ৰিটক মানে সেই এবচেণ্ট যিটো হ'ল তাক মানে এবচেণ্ট উইথাউট লিভ হ'ব, আপুনি পইচা নাপায়, কিন্তু ছুটি আপুনি লৈ ল'লে আৰু। নেক্সট, প্ৰায়ৰ পাৰ্মিশ্যন ফৰ কেজুৱেল লিভ অন একাউণ্ট অফ এণ্টিচিপেটেড causes will be taken. Absence in anticipation of sanction will be condoned only if the necessary for the leave could not have been foreseen. In such cases, the nature of sudden emergency should be stated in the application. কিবা কাৰণত আপুনি আগতীয়াকৈ দৰখাস্ত দিব নোৱাৰিলে, এমাৰ্জেঞ্চি হৈ গ'ল, তেনে ক্ষেত্ৰতো আপোনাক ছুটি দিব, খালি আপুনি পিছত লিখিব লাগিব এপ্লিকেশ্যনত যে কিহৰ কাৰণে তেনে এমাৰ্জেঞ্চি হ'ল, কি এমাৰ্জেঞ্চি হ'ল, সেইটো লিখিব লাগিব। নেক্সট, 3 নম্বৰ, এ মেম্বাৰ অফ দ্য এষ্টাব্লিছমেণ্ট এপ্লাইং ফৰ কেজুৱেল লিভ অন একাউণ্ট অফ টেম্পৰাৰী indisposition may, if considered necessary by the leave
sanctioning authority be required to produce medical certificate or hospital ticket. Okay. যদি আপুনি টেম্পৰাৰী ইনডিছপজিশ্যন মানে ছুটি ল'ব বিচাৰিছে তেতিয়াহ'লে সেইটোকো গ্ৰহণ কৰা যাব খালি আপুনি মেডিকেল চাৰ্টিফিকেট বা হস্পিটেল টিকেট জমা দিব লাগিব An application for casual leave submitted from the residence of an applicant should contain his residential address. If he proposes to leave the headquarters during the leave period, the permission to leave the headquarters should be taken and leave address should also be given. Okay, যদি আপুনি হেডকোৱাৰ্টাৰ এৰি যাব বিচাৰিছে মানে CL কেজুৱেল লিভ যদি আৰু আপুনি ল'ব বিচাৰিছে তেতিয়া আপুনি হেতু দিব পাৰে মানে আপুনি হেতু ল'ব পাৰে মানে তেনেকুৱাটো পাৰে খালি আপুনি ৰেসিডেন্সিয়েল এড্ৰেছৰ কথা তাত উল্লেখ কৰিব লাগিব An abstract statement showing casual leave taken and late attendance will be exhibited in the last column of the attendance register and consolidated by the superintendent immediately after the month is over. আৰু ইয়াত কৈছে যে attendance registered এইবোৰ কথা ভৰাব যে কিমান ছুটি লৈছে casual attendance দেৰিকে যদি কোনোবাই আহিছে হেতু তাত ভৰাব দিছে এতিয়া আহো যিসকলে ভেকেশন ডিপাৰ্টমেণ্টত থাকে মানে যিসকলে বহুত ছুটি পায় যে স্কুলৰ কথাই কওঁ মই স্কুলৰ কথাই জানো স্কুল কলেজ মানে যে শিক্ষাৰ লগত জড়িত A government serving in a vacation department is entitled to earn leave if he does not avail himself of any vacation. He is entitled to earn 10 days earned leave in lieu of 20 days of half pay leave. গতিকে যিসকলে শিক্ষা দান ক্ষেত্ৰত চাকৰি কৰে তেওঁলোকে 10 দিন EL পাব 20 দিন হাফ পে লিভ পাব Okay, other leave under government OM in addition to 5 normal leave. এক হৈছে maternity leave. Maternity leave, a female employee with less than 2 living children may be granted maternity leave up to 135 days. মহিলা এমপ্লয়ী সকলক maternity leave দিয়া হয় খালি তেওঁৰ এটা চৰ্ত আছে যে দুটাতকৈ বেছি সন্তান থাকিলে নহব আকৌ দুটাই হ'ব লাগিব দুটা মানে এটা থাকিব লাগিব তেতিয়া আকৌ নেক্সট কাৰণে তেওঁ ল'ব পাৰিব 135 দিনলৈকে পাব আৰু এইটো সময়ত স্যালাৰি পাই থাকিব আৰু ইয়াৰ কাৰণে কোনো সেপাৰেট একাউণ্ট মেইনটেইন কৰিব নালাগে স্পেশাল ডিজেবিলিটি লিভ এটো দিয়া যায় যিসকল এমপ্লয়ী কিবা কাৰণত এক্সিডেন্টাল ইনজুৰি হৈ গ'ল বেমাৰ হৈ গ'ল দুখ পালে মেডিকেল বোৰ্ডে খালি হেতু তেওঁলোকক সাৰ্টিফিকেটটো দিব লাগিব আৰু 24 মাহৰ কাৰণে দিয়ে আৰু এটো তাতকৈ বেছি নিদিয়ে আৰু এটো পেনশনৰ কাৰণেও কাউন্ট কৰে আৰু লিভ একাউণ্টৰ পৰা ডেবিটেড নহয় লিভ salary is admissible as in the case of EL for the first 120 days for the remaining period leave salary will be 50% of pay and in the case of HPL FR 83 ইয়াত কৈছে যে যদি আমি 100 দিনৰ কথা কওঁ তেতিয়াহলে আপুনি পাই থাকিব পইচা ফুল পাব তাতকৈ যদি পিছত বাঢ়ি যায় তেতিয়া আপুনি 50% পাব study leave this may be granted on such terms as the state government may prescribe to study scientific technical or similar problems or to undergo special courses of instruction such leave is not debited against the leave account study leave আপুনি পাব scientific study কাৰণে technical বা similar কিবা কিবি problem solve কৰা হেতু খালি গভৰ্ণমেণ্টে আপোনাক দিব লাগিব আৰু হেতু আপোনাৰ একাউণ্টৰ পৰা মাইনাস নহয় জয়নিং টাইম লিভ বিয়াত কোৱা আছে জয়নিং টাইম লিভও দিয়ে হেতু খালি 180 দিনতকৈ বেছি নহব আৰু তাতো বহুতখিনি শৰ্ত আছে শৰ্ত মানে এনেকুৱা ধৰণৰ যদি বলে একে দিনাই কোবাত গৈ জয়েন কৰিব পৰা যায় তেতিয়াহলে আপোনাক এদিনেই দিব যদি বলে কোবাত দূৰলে যাব মানে পোস্টিং কৰিব দিছে তেতিয়া মানে ম্যাক্সিমাম 30 দিন লাগে আপোনাক দিব আৰু আপুনি 30 দিন ল'ব পাৰিব নহলে 6 মাহ দিয়া হয় আৰু মানে 6 দিন দিয়া হয় গতিকে ইয়াতে অন্ত পৰিল আশা কৰো আপোনালোকে গম পালে যে কেনে ধৰণৰ ছুটি লাভ কৰে গতিকে এই যেটো PDF এই PDF অসম চৰকাৰৰ হেণ্ডবুক অন লিভ ৰুলছ তাৰ পৰা মই লৈছো ধন্যবাদ